যিটো প্লেন মানে কৰা নাথাকে হৈ যায় কিন্তু সেইটোকে এডভেঞ্চাৰ বুলি কয় নেকি আৰু এইটো মানে এডভেঞ্চাৰ হৈ গৈছে ফুল অন এতিয়া আমি কত গৈ আছো আমি গৈ আছো খুনচা খুনচা হৈ দেমালি হৈ ঘূৰিম মানে এতিয়া ট্ৰিপটো ডবল লম্বা হৈ গ'ল ট্ৰিপল লম্বা হৈ গ'ল মানে কিমান ধূলি আছে যিটো প্লেন মানে কৰা নাথাকে হৈ যায় কিন্তু সেইটোকে এডভেঞ্চাৰ বুলি কয় নেকি আৰু এইটো মানে এডভেঞ্চাৰ হৈ গৈছে ফুল অন এতিয়া আমি কত গৈ আছো আমি গৈ আছো খুনচা খুনচা হৈ দেমালি হৈ ঘূৰিম মানে এতিয়া ট্ৰিপটো ডবল লম্বা হৈ গ'ল ট্ৰিপল লম্বা হৈ গ'ল আৰু ৰাতি হৈ যাব পৃথিৱী ঘূৰণীয়া আকৌ ঘৰ গৈ পামেই বাৰু কিন্তু মানে ট্ৰিপটো এতিয়া পুৰা আনপ্লেন হৈ গ'ল মানে এতিয়াতো ৰাস্তাও অফ ৰোড নিচিনা হৈ গৈছে মানে এতিয়াতো ৰাস্তা বেয়াই হ'ব তেতিয়াও ৰাতি যিমান নহওক আমি ঘৰটো ঘূৰি পামগৈ বাৰু আৰু এতিয়া তাৰমানে আমি বেছিকৈ তাৰমানে নৰখো ষ্টপেজো নকৰোঁ আমি এতিয়া গৈ থাকিম ধূলি খাই খাই অচিনাকি ৰাস্তা ধূলি খাই খাই ৰাস্তাও বেয়া বুলি কৈছে তেতিয়া গুচি যাওঁ আৰু একো থাকি যাব নালাগে বোলে ট্ৰিপত গৈছিলোঁ লং ডিংলৈ গৈছিলোঁ তাৰপৰা আকৌ আমি দেমালি যাবলৈ থাকিলে খুনচা যাবলৈ থাকিলে সেইবোৰ একো থাকিব নালাগে আজি ট্ৰিপত খতম ৰাতি মানে 12 বজাক 1 বজাক তাৰমানে একো মতলব নাই এইফালে মই আছো বিকাশ আছে স্বাধীন আছে আৰু ইফালে মই ল'ৰাখিনি চিনাকি কৰি দিওঁ কেলে কি মই যিমান ট্ৰিপ মাৰোঁ ল'ৰাখিনিতো একেখিনি নাহে আৰু সদায় নতুন নতুন ল'ৰা লগ পাওঁ চ' অকণমান দৌৰ মাৰি গৈছোঁ বাইকখন দৌৰত থৈছোঁ এফালে তোমালোকে নামটো কৈ যোৱাচোন তোমালোকৰ তোমাৰ নামটো কি আছিলে মইনা সোণোৱাল মইনা সোণোৱাল আৰু তোমাৰ দুৰ্লভ সোণোৱাল দুৰ্লভ সোণোৱাল প্ৰাঞ্জল বৰা প্ৰাঞ্জল বৰা আৰু তোমাৰ কি নাম সোণোৱাল শান্তনু সোণোৱাল পিয়ৰ কচেছ ৰিদীপ সোণোৱাল ৰিদীপ সোণোৱাল আৰু অৰুণ সোণোৱাল অৰুণ সোণোৱাল মানে কি হয় মই সদায় আহোঁতো ট্ৰিপত সদায় যিমানকেইটা ল'ৰা আহে এটা হ'লেও কম আহে পিছত নেক্সট ট্ৰিপত আৰু কেতিয়াবা কি হ'ল মায়'দিয়া ট্ৰিপত 23টা ল'ৰা গৈছিলোঁ ল'ৰা আজিলৈকে কোন কোন গৈছিলে চিনিয়ে নাপালোঁ মানে মানে নহয় এনেকুৱা নহয় যে 10-12টা মোৰ লগৰ হয় বা চিনাকি হ'ল পিছতো কণ্টেক্ট থাকিলে কিছুমানটো মানে এতিয়া কিছুমানটো নাইকিয়াও হ'লগৈ এতিয়া সেনেকুৱাও হৈছে মানে সেইকাৰণে বোলো গোটেইখিনি নাম কৈ দিওঁ ট্ৰিপতে মনত থাকিব মনত থাকি যাব আৰু ৰেকৰ্ড থাকি যাব তাৰমানে সেইকাৰণে মানে মই এইটো এতিয়া ৰেকৰ্ড কৰি লৈছোঁ ঠিক আছে এতিয়া মানে আমাৰ ষ্টপেজ বেছি নলওঁ আমি নন ষ্টপ গৈ থাকিম পৃথিৱীখন ঘূৰণীয়া ঘৰ গৈ পাম কিন্তু ট্ৰিপটো এতিয়া বোলে ৰাস্তা বেয়া মানে আমি এতিয়া ঘূৰি পকি কোনফালে যাম আমি খুনচা হৈ দেওমালি হৈ ঘূৰি যাম আৰু ইহঁতৰতো আৰু বহুত দূৰ হৈ যাব চ' এতিয়া আমি নন ষ্টপ ট্ৰিপ গৈ থাকিম ব'লা কেনেকুৱা লাগিছে কেনেকুৱা লাগিছে কেনেকুৱা লাগিছে কেনেকুৱা লাগিছে চ' লং ডিঙৰ পৰা খুনচা ৰাস্তা কেনেকুৱা প্ৰায় এনেকুৱা অকণ ভাল জেগাতে ৰখিছোঁ অকল কাটিং চলি আছে এনেকৈ কাটিং চলি আছে গোটেই ধূলি পাথৰ আৰু হেৰি মানে একদম পলিউশ্যন আৰু একদম পুৰা লেতেৰা হৈ গৈছোঁ এতিয়া সেই লগৰ এটা আহি আছে পিছত সেইকাৰণে তাৰ কাৰণে ৰখি দিছোঁ মুঠতে পুৰা ধূলি এতিয়াতো ধূলি হৈছে আৰু বাৰিষা দিনত পেলপেলীয়া বোকা হ'ব
বোকা চোকা হব আৰু এটা পুরা ওখরত পুরা রাস্তা বেয়া সেইটাই মেইন কথা বলা মানে রাস্তাটো কেনেকুৱা এরিয়া কেনেকুৱা পাইছা তোমালোকে কেমেৰাটো দেখাই দিও মানুহটোক দেখাই দিও মোক এতিয়া এটা কথা সুধে জানে এনেকুৱা বেয়া ৰাস্তাত যদি আহো কেনেকুৱা অফ ৰোড টায়াৰ লাগে মই এতিয়া দেখাই দিম হা মোৰ এনেকুৱা ধুনীয়া একদম গালৰ নিচিনা মানে হেৰি অফ ৰোড টায়াৰ লাগে আৰু এইটো এটা আছে একদম পুৰা তাৰমানে বেবী একদম স্কিন নিচিনা মিহি অফ ৰোড টায়াৰ সেইকেইটা ট্ৰেক টায়াৰ এনেকুৱা টায়াৰহে এনেকুৱা ৰাস্তাত আহিব পাৰে তাৰমানে মানে সেইটো একদম ইম্পৰ্টেণ্ট কথা একদম মানে মটৰ ক্ৰছ টায়াৰ লগাম নেকি বুলি সোধে মানে এই টায়াৰকেইটা চালে ক'ব পাৰে মানে কেনেকুৱা টায়াৰ লাগে অকল তাৰমানে ৰাইডিং এইটো স্কিলটোৱে লাগে আৰু বাকী একো কথা নাই মানে কিমান ধূলি আছে এইটো ৰাস্তাত চব মোৰ বাইকখন আৰু জোতা যদি দেখিলে চব গম পাই যায় ভাইটি এটা সিহঁতৰ ড্ৰেছ কেইটা চাওক কিমান ধূলি চব আমি ধূলি মই ধূলি ৰজা পৰা টংডিঙলৈ অহা ৰাস্তাটো পৃথিৱীৰ চবতকৈ ভাল ৰাস্তা বুলি কৈছিলোঁ মানে আহিব লাগে মানুহ আৰু এবাৰ আহিব লাগে আৰু লংডিঙৰ পৰা এতিয়া খুনচা যোৱা ৰাস্তাটো পৃথিৱীৰ চবতকৈ বেয়া ন আহিম বুলি ভাবিলেও আহিব নালাগে এইবোৰ আমাৰ ৰাইডাৰখিনি ড্ৰেছ চালে গম পাই যায় বেষ্ট মানে কেনেকুৱা লাগিছে এইটো তাৰমানে এডভেঞ্চাৰ এডভেঞ্চাৰ বুলি বেছিয়ে হৈ গৈছে বোকা মানে টৰ্চাৰ হৈ গৈছে প্ৰমাণটো এনেকে হব আৰু মানে ড্ৰেছবোৰ বাইকবোৰ চব চাই মেলি মুখ হাতবোৰ অলপ ধুই লোৱা মুখ হাতটো ধুই লোৱা অলপ ওপৰতে উঠি যাওক হেৰি ইয়াৰ পৰা আৰু খুনচা কিমান দূৰ আছে আৰু ইফালে ৰাস্তাটো কেনেকুৱা আছে এই শুকানজুৰিৰ ফালে ধূলি আছে এই বাদ দে ভৰি ধুবলে সেইফালে আৰু ডবল ধূলি আছে কৈছে হাতী ওলাই বুলি কৈছে তেতিয়া বলা মুখ হাত ধুই লাভ নাই বোকাহে হব এতিয়া মুখ হাত ধুই লাভ নাই তেতিয়া বলা এনেকে গৈ থাকো ধুলীয়া ধুলীয়া ডবল ইয়াতকৈ ডবল ধুলি ৰাস্তা কি ইয়াতকৈ ডবল বেয়া নেকি নহয় অকল ধুলি ঠিক আছে বলা ধুলি বেছি আছে তেতিয়াহ'লে ইয়াত মুখ হাত ধুই পিনে লাভ নাই
বলে খুনসা রাস্তা মানে খুনসা তো হুকানজুরি ইফালে জয়পুর লেগে এফালে আর লবর ঢুলি ইয়াত তো মানে ধুই মেলি লাভ নাই খুনসারে কিবা খাই লব লাগবে রাতেপা তো এনেকে খোয়া নাই হ্যাঁ দিন তো লগনে আছো সো কিবা খাইব ধুনিয়া তেল সেল ভরাই আগবাই যাম তেল তো মো আছে বারো মো তেল হয়ে যাব হ্যাঁ বোলা আমি কই থাকো এখনে হয়েছে খুনসা টাউন আর ইফালেও আছে মানে এটো টাউনশিপ হয় আর আমি এটো এফালে যাম এফালে আমি হুকানজুরি গেট পাম আর পুরা এটো রাস্তাও পুরা ধুলি আছে বলে এটা রাতি হয়ে যাব বেশি দেরি নকরো বলক গে থাকো সো আমি এটা খুনসার পরা হুকানজুরি হয়ে আমি জয়পুর উলাম জয়পুর পর নাহকটিয়া হয়ে ধুলিয়াজন যামগে এটা মানে একদম আনএক্সপেক্টেড আসলে মো একো প্ল্যান নাছিলে একদম আনএক্সপেক্টেড টোর হল আর এটা মানে রাইড নহয় একদম টোরে হয়ে গেল ডে লং এটা মোর লগর কেজন আহি আছে সো থ্যাংক ইউ তোমালোকে সবে উলালা আর রাইডটো সাকসেসফুল হল থ্যাংক ইউ এভরিওয়ান আপুনি মাৰিলে নেকি নাই মোৰ নামা কালি একো মাৰিছিলে কি তোমালোকে কি চেইন লুপ কৰিবা নেকি অঁ নকওঁ আমাৰ নকওঁ ঠিক আছে ব'লা তেতিয়াহ'লে নহয় লগতে যাম হাবির মাজ কি পালা এটা চকা বদলা কাম নাই নাই মেকানিক এজন দুজন লগত লাগে ওয়েলকাম আমি এতিয়া জয়পুর পাই গলোহি জয়পুর এতিয়া আমি রেইন ফরেস্ট ইকো রিসর্ট আছো আর আমি এতে কিবা কিবি খাই লও আর ব্লগটো আজি এতে এন্ড করে দিও আজি বহুত ভাল লাগিলে আকৌ লগ পাম।